ফ্ৰেণ্ডছ, বৰচিতাছ কিটচেনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক কলডিলৰ এটা খুব সুন্দৰ টেষ্টি ৰেচিপি বনাই দেখুৱাম বুলি ভাবিছোঁ। সকলো তৈয়াৰ কৰিও ৰাখিছোঁ আৰু ৰেচিপিটো মই দুটা পদ্ধতিত বনাইছোঁ, দুটা ছিষ্টেমত বনাই দেখুৱাইছোঁ আৰু সেই দুটা ছিষ্টেম মই একেলগ কৰি তৰকাৰীখন কেনেকৈ টেষ্টি কৰিব পাৰি মই আপোনালোকক বনাই দেখুৱাম। তেনেহ'লে বোলো পাকঘৰলৈকে যাওঁ নহয়নে। এতিয়া মই কেনেকৈ বনাইছোঁ আপোনালোকক মই কোৱাৰ দৰে দেখুৱাম। তাৰ আগতে মই এটা কথা কওঁ যে আপোনালোকে ভিডিঅ'টো কিন্তু আৰম্ভণিৰ পৰা শেষলৈকে মনোযোগ দি চাব, আধাতে এৰি নিদিব, নহ'লে একো বুজিকৈ নাপাব। ইয়াত মই কলডিল মিহিকৈ কাটি লৈ দুটা চিটিত সিজাই লৈছোঁ। এয়া চাওক, সিজা কলডিল ধৰিব পাৰিছে। ইয়াত মই বেচন মিলাই ল'ম, যিমানখিনি প্ৰয়োজন হয় বেচন, কিন্তু পানী ইয়াত এড নকৰিব। এয়া কলডিলৰ পৰা পানী ওলাইছে দেখিছে, মোৰ গোটেইখিনি বেচনে চাগে দৰকাৰ হ'ব। এনেদৰে হাতেৰে সানি লৈছোঁ। ইয়াতে মই কুটি ৰখা এই পিঁয়াজ এটা দি দিছোঁ। সেইটো আন্দাজমতে আপুনি দি ল'ব, বহুত বেছিকৈ দিব নালাগে, কমকৈ নিদিব, এনেকুৱা এটা আন্দাজত দি ল'ব। তাৰপিছত জলকীয়া কুটা সেয়াও মই দি ল'ম। সেইটো নিজৰ পচন্দ মতে দিব, যদি জ্বলা খাই ভাল পায় দিব, আৰু জ্বলা হ'লে ভাল লাগে খাই। তাৰপিছত মই আদা নহৰু পিচি ৰাখিছিলোঁ, ইমানখিনিমান ইয়াতে দি দিছোঁ। অকণমান জলকীয়া গুড়ি দিছোঁ, দেখা পাইছে। সকলো বস্তু মই অকণ অকণকৈ দিম। হালধিও দিছোঁ অকণমান, মিট মছলা গুড়া অকণমানো দিছোঁ, এয়া জিৰা গুড়া অকণমানো দিছোঁ, সকলো কম কমকৈ দেখিছে। তাৰপিছত শেষত নিমখটো নিজৰ আন্দাজত এনেদৰে দি ল'ব। দি আটাইখিনি এনেদৰে সানি ল'ব। এয়া দেখা পাইছে, মই পানী এড নকৰাকৈ কেনেদৰে কৰিলোঁ, এয়া চাওক। আৰু এনেদৰে হাতত লৈ চাব, লৈ লাহেকৈ এনেকৈ দি দিব। এতিয়া মই এইফালে গেছটো জ্বলাই পেনখন পাতি দিলোঁ। ইয়াতে মই তেল দি দিছোঁ। চেল' ফ্ৰাই কৰিব লাগে, খুব বেছি তেলত ডুবাই ডুবাই ভাজিব নালাগে। এতিয়া মই এটা এটাকৈ এই বৰাকেইটা কি কৰিম, ইয়াত দি দিম। দেখিছে, এনেকৈ মই আটাইখিনি বৰা ইয়াতে একেলগে দি দিছোঁ। দেখিছে, আটাইখিনি মই এনেকৈ দি লোৱাৰ পিছত চেল' ফ্ৰাই কৰি পেলাই আপোনালোকক পিছৰ ষ্টেপটো দেখুৱাম কি কৰিব লাগে। খালি আপোনালোকে ভিডিঅ'টো ধ্যান দি চাব। এতিয়া মই এইকেইটা এয়া দেখা পাইছে আপোনালোকে, উলটিয়াই দিছোঁ। মই উলটিয়াই পেলাই বেছি ফ্ৰাই কৰি থাকিব নালাগে, অকণমান হালকাকৈ ফ্ৰাই কৰি এবাৰ উলটিয়াই দিছোঁ। তাৰপিছত মই এইখিনি কাঢ়ি ল'ম। এতিয়া দেখিছে, এয়া বৰাকেইটা হৈ গ'ল। মই গেছটো কমাই এইখিনি কাঢ়ি ল'ম। ইয়াৰ কাম আছে, বাকী আছে, মই আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে খালি চাওক ভিডিঅ'টো ভালদৰে। আটাইখিনি কাঢ়ি লোৱাৰ পিছত ইয়াত তেল বহুত বেছি ৰৈ গৈছে, দেখা পাইছে আপোনালোকে। তেলখিনি মই অকণমান কমাই ল'ম, বহুত বেছি তেলৰ দৰকাৰ নাই। তাৰপিছত মই কি কৰিছোঁ, ইয়াতে মই কলডিল এয়া দেখিছে ধুই লৈছোঁ, এনেকৈ মিহি মিহিকৈ কুটি ধুই লৈছোঁ। আৰু মচুৰ দালি মই হাতৰ মুঠিৰে দুমুঠি মচুৰ দালি তিয়াই ৰাখিছোঁ কাৰণে ফুলি গৈছে, বহুত বেছি যেন লাগিছে নহয়নে। এইখিনি ইয়াতে মিলাই দিছোঁ। অন্য একো ইয়াত দিব নালাগে। আপোনালোকে যদি ইচ্ছা কৰে আলু এটা কাটি দিব পাৰে, সেইটো অপশ্যনেল হয়, আপোনাৰ নিজৰ পচন্দৰ কথা। তাৰপিছত মই ইয়াতে জোখমতে নিমখ দিছোঁ, সেইটো নিজৰ জোখত দি ল'ব। হালধি দিছোঁ এয়া। তাৰপিছত জলকীয়া গুড়ি দিম মই, সেইটো নিজৰ পচন্দত আপোনালোকে দি ল'ব, কিমানটো দৰকাৰ হয়। আদা নহৰুৰ পেষ্ট দিছোঁ, ইয়াত মই আদা নহৰু বাদে একো দিয়া নাই। তাৰপাছত ইয়াত জিৰা গুড়ি অকণমান দিছোঁ, এয়া ধনিয়া গুড়ি দিছোঁ,
এইটো নিজৰ আন্দাজতে দি ল'ব, সেইকাৰণে মই এনেকৈ হাতেৰে দিছোঁ। এইটো আপোনাৰ নিজৰ পচন্দৰ কথা। মিট মছলাও অকণমান এনেকৈ দি দিছোঁ। তাৰপিছত মই তেজপাত এখিলা লৈছোঁ। এনেদৰে মাজেদি ফালি ইয়াত দি এই সকলোখিনি ইয়াতে মই এতিয়া দি দিম। সকলোখিনি মিশ্ৰণ ইয়াত ঢলাৰ পিছত মই এইখিনি ভালদৰে মিলাই দিম। অকণমান সময় এনেকৈ ভাজি লোৱাৰ পিছত, বেছি ভাজিব নালাগে, 1 মিনিটমান ভজাৰ পিছত মই এইখিনি কুকাৰটোলৈ ট্ৰান্সফাৰ কৰি দিম আৰু 2টা চিটি মাৰিবলৈ দিম। তাৰপিছত কৈছোঁ মই আকৌ আপোনালোকক দেখুৱাম। এতিয়া মই এইখিনি কুকাৰটোলৈ ট্ৰান্সফাৰ কৰিবৰ কাৰণে 1 মিনিট সময় এটা ৰাখি থ'ম। এতিয়া দেখিছে, এতিয়া মোৰ ভজা হৈয়ে গ'ল। 1 মিনিটমান সময় মই এনেকৈ ভাজিছিলোঁ যাতে মছলাৰ গোন্ধটো মাৰ যায়। তাৰপিছত মই এতিয়া এইখিনি কুকাৰ এটালৈ ট্ৰান্সফাৰ কৰি দিম। গেছটো কমাই ল'ব এনেকৈ। কুকাৰটোলৈ ট্ৰান্সফাৰ কৰাৰ পিছতহে মই পানী এড কৰিম। এতিয়া আপোনালোকে দেখা পাইছে মোৰ কুকাৰটো অকণমান ডাঙৰ হৈছে, মই দেখুৱাব পৰা নাই, একোটীয়া কৰি দিছোঁ। ইয়াত দেখিছে, ইয়াতে মই এতিয়া পেনখনৰ পৰা অকণমান পানী দি দিছোঁ, সকলোখিনি মিলাই। পানী থুপথুপীয়া হোৱাকৈ এটা নিজৰ আন্দাজত দি ল'ব দেই, এনেকৈ। এয়া চাওক কিমানখিনি পানী দিছোঁ, মই আপোনালোকক দেখুৱাইছোঁ দাঙি ওচৰৰ পৰা। ইমানখিনি পানী দিছোঁ। দিয়াৰ পিছত মই ঢাকনিখন লগাই 2টা চিটি মাৰিবৰ কাৰণে 2টা চিটি মাৰি হোৱাৰ পিছতহে মই আপোনালোকক দেখুৱাম কি কৰিব লাগে পিছৰখিনি। 2টা চিটি মৰাৰ পিছত মই গেছটো অফ কৰি এতিয়া এইখিনি চাম। এয়া দেখিছে সিজি গৈছে, ইমান ধুনীয়াকৈ সিজিছে। এয়া চাওক, এতিয়া মই অকণমান ইয়াতে আৰু ভালকৈ গলি যাবৰ কাৰণে ঘুটনি মাৰি দিম। যিসকল লোকে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি দিয়া নাই, সেইসকল লোকক মই অনুৰোধ কৰিছোঁ যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপিবলৈ নাপাহৰে। সাৱধানে ঘুটনিডাল মৰাৰ পিছত সকলোখিনি যেতিয়া এনেদৰে মিল হ'ব, তাৰপিছত কি কৰিব, সকলোখিনি মিক্স হৈ গ'ল। চাওক, মই আপোনালোকক কাঢ়ি দেখুৱাম। দেখিছে, এতিয়া মই যে বৰাকেইটা বনাই ৰাখিছিলোঁ, আপোনালোকক দেখুৱাইছিলোঁ, ইয়াতে মই দি অলপ সময় উতলিবলৈ দি দিম। 2-3 মিনিটমান সময় উতলিবলৈ দিম। কুকাৰটোতে দিছোঁ, মই আপোনালোকক পিছত কেনেকৈ হ'ল বাকী দেখুৱাম সেইখিনি। এতিয়া অলপ সময় মই এইখিনি উতলিবৰ কাৰণে এনেদৰে ৰাখি দিছোঁ। এতিয়া এয়া মোৰ হৈ গ'ল। এয়া চাওক, উতলিলে খুব ধুনীয়া হৈছে। এইখিনি মই এতিয়া আপোনালোকক বাউল এটাত কাঢ়ি দিছোঁ, গেছটো অফ কৰি দিছোঁ। এয়া দেখিছে, হৈ গ'ল। ইমান সুন্দৰ হৈছে, দেখিছেনে? কলডিলৰ যি গুণ বা কলডিল খালে যিটো উপকাৰ হয়, সেয়া আপোনালোককতো মই ক'ব নালাগে, সকলোৱে জানে নহয়নে? এনেকুৱা সুন্দৰ ৰেচিপি আপোনালোকেও বনাই খাবচোন, ইমান বেছি টেষ্টি হয়। আপোনালোকে নিজে খাই নাচালে কিন্তু কেতিয়াও গম নাপাব। এয়া দেখিছে, মই আটাইখিনি বাকি দিছোঁ। দেখিছে কিমান ধুনীয়া হ'ল। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে, তেনেহ'লে আপোনালোকে বন্ধুসকলৰ মাজতো শ্বেয়াৰ কৰি দিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পুনৰ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ আকৌ আহিম। আজিলৈ আহোঁ তেন্তে, ধন্যবাদ।